কণ্ঠস্বৰ পৰীক্ষাৰ বাবে পুনৰ ফৰেনচিকত হাজিৰ অখিল গগৈক ধৈৰ্য কোঁৱৰ আৰু বিতু সোণোৱালকো হাজিৰ কৰোৱা হয়। 1/2019 গোচৰত ক্ৰাইম ব্ৰাঞ্চে হাজিৰ কৰে তিনিওগৰাকীকে। নামৰূপ ডিব্ৰুগড়ৰ দুটা গোচৰৰ বাবে অনা হৈছে ফৰেনচিকলৈ। কা আন্দোলনৰ হোৱা হিংসাত্মক ঘটনাক লৈ ৰুজু হৈছিল গোচৰ। দিহিং পাটকাই ডিব্ৰু চৈখোৱাকে ধৰি বহুকেইটা বিষয়ত মন্তব্য অখিলৰ আৰু সংবাদ মাধ্যমক দিলে অখিল গগৈয়ে বিশেষ পত্ৰ। কা আন্দোলনৰ সমগ্ৰ গোচৰ অখিল গগৈৰ বিৰুদ্ধে ৰুজু কৰি চৰকাৰে ৰাজনৈতিক ষড়যন্ত্ৰ কৰিছে বুলি সংবাদ মাধ্যমত মন্তব্য কৰিছে অখিল গগৈয়ে। অসমবাসী ৰাইজ ঐক্যবদ্ধ হৈ থাকক, আমাৰ ওপৰত ইটোৰ পিছত ইটো গোচৰ লগাই আছে, ৰাইজে সকলোৱে ঐক্যবদ্ধভাৱে মাত মাতক, দিহিং পাটকাই কেতিয়াও ধ্বংস কৰিবলৈ নিদিব, ডিব্ৰু চৈখোৱাক ধ্বংস কৰিবলৈ নিদিব, আৰু অসমৰ যিমানবিলাক তেনেকৈ কোৱাৰেণ্টাইন চেণ্টাৰ আছে ভালকৈ কাম কৰিবলৈ দিয়ক, অত্যন্ত বেয়া হৈছে, আৰু অসমৰ বাহিৰত থকা সকলো মানুহক উলিয়াই আনিবলৈ ব্যৱস্থা গ্ৰহণ কৰক। আপোনালোকে সকলোৱে দেখিছে যে অখিল গগৈ গীতটোৰ পিছত সিটো কেছ ভুৱা কেছ জাপি দি এনেকৈ দীৰ্ঘদিন জেলত বন্দী কৰি ৰখা হৈছে। আজি ফৰেনচিক ইয়াৰ ফৰেনচিকলৈকে লৈ আহিছিলে ভইচ টেষ্টৰ কাৰণে, আৰু অনাৰ সময়ত আপোনালোকে দেখা গৈছে যে লকডাউনৰ সকলো নিয়ম উলংঘা কৰি পাণজাপা দি একেখন গাড়ীত গোটেইকেইটা মানুহক ভৰাই লৈ আহিছে। যেই নহওক, অখিল গগৈ ইয়াতে থকা অৱস্থাত সংবাদ মাধ্যমৰ আগত কোনো বক্তব্য দিবলৈ তেওঁক সুযোগ দিয়া হোৱা নাই। আমি তেওঁক ব্যক্তিগতভাৱে লগ পাওঁতে আমাৰ জৰিয়তে সংবাদ মাধ্যমলৈ কিছুমান তেওঁ বাৰ্তা প্ৰেৰণ কৰিছে, এই কথাখিনি আপোনালোকৰ আগত এতিয়া ক'ব বিচাৰিছোঁ। অসমৰ চুকে কোণে কেব আৰু কা বিৰোধী যিমান গোচৰ ৰুজু হ'ল, সেই সকলো গোচৰ এতিয়া মোৰ ওপৰত অখিল গগৈৰ ওপৰত লগোৱা হৈছে। অসমবাসীয়ে সমূহীয়াভাৱে কেব আৰু কাৰ বিৰোধিতা কৰিলে জগৰীয়া হ'লোঁ কেৱল মই, মোক বলিৰ পাঠা কৰা হৈছে, ইয়াকে কয় যত দোষ নন্দ ঘোষ। অসমবাসীয়ে এইটো মন কৰক, আমাক চিৰদিনৰ কাৰণে বন্দীশালত ৰাখিব খোজা হৈছে যাতে আমি কোনোদিন জাতিৰ স্বাৰ্থত মাত মাতিব নোৱাৰোঁ। জাতীয় প্ৰতিবাদ সমুলঞ্চে নিৰ্মাণ কৰিবলৈ এই কাম কৰা হৈছে। আমাক কোনোদিন কাৰাগাৰৰ পৰা ওলাই যাব নোৱাৰা কৰিবলৈ ইটোৰ পাছত সিটো গোচৰ জাপি থকা হৈছে। এটা গোচৰৰ আইনী ধাৰা সলাই আন ধাৰা লগোৱা হৈছে, পুৰণি গোচৰতে নতুন নতুন ধাৰা সংযোগ কৰা হৈছে, সাধাৰণ গোচৰত বেআইনী কাৰ্যকলাপ প্ৰতিৰোধী আইন বা UOPAৰ ধাৰা লগোৱা হৈছে, নতুনকৈ যোগ দিছে, পুলিচৰ গোচৰকে নতুনকৈ NIক দি থকা হৈছে। এইবোৰ আমি ওলাব নোৱাৰা কৰাৰ কুটবুদ্ধি, আমাক বন্দী কৰাই নহয়, সকলো বক্তব্য বাহিৰলৈ ওলোৱাব নোৱাৰা কৰা হৈছে। আমাক বন্দীশালত ৰাখি এখনৰ পিছত এখন টুলগেট খুলি থকা হৈছে, নদী বান্ধ নিৰ্মাণ কৰা হৈছে, বৰ্ষাৰণ্যত কয়লা খননৰ অনুমতি দিব খনন কৰিব খোজা হৈছে। তেওঁ দাবীসমূহ এফালৰ পৰা লিখি গৈছে, মই পঢ়ি গৈছোঁ। 1, অসমৰ বহিৰাজ্যত থকা সকলো লোকক উপযুক্ত যাৱতীয় ব্যৱস্থা প্ৰদানেৰে ঘূৰাই অনাৰ ব্যৱস্থা কৰক। 2, অসমৰ কোৱাৰেণ্টাইন কেন্দ্ৰসমূহ বিজ্ঞানসন্মত কৰক আৰু উপযুক্ত ন্যূনতম সা সুবিধাসমূহ যোগান ধৰক। চৰকাৰে জনতাই দুৰ্ভোগ ভোগা হঠকাৰী কাম কাজ বন্ধ কৰক। 3, অসমৰ প্ৰতিটো পৰিয়াল যাৰ চৰকাৰী চাকৰি নাই, তেনে সকলো পৰিয়ালক মাহে অতি কমেও 6,000 টকাকৈ ক্ষতিপূৰণ অন্ততঃ 6 মাহৰ বাবে দিয়ক। 4, অসমৰ অৰ্থনৈতিক পুনৰ্গঠন সন্দৰ্ভত বিশেষকৈ COVID-19ৰ বিপৰ্যয়ৰ প্ৰেক্ষাপটত অসম কেনেকৈ আগবাঢ়িব লাগে, কেনে অৰ্থনৈতিক আঁচনি ল'ব লাগে, সেই সন্দৰ্ভত মই এটি পূৰ্ণাংগ বক্তব্য দিব খোজোঁ। মোৰ সেই বক্তব্য দিয়াৰ বাবে সংবাদ মাধ্যমৰ ব্যৱস্থা কৰক। 5, দেৱাংগনা কলিতাসহ সকলো কাবন্দীক মুক্তি দিয়ক। 6, দিহিং পাটকাই বৰ্ষাৰণ্যত কয়লাখনন মানি লোৱা নহ'ব, অতি শীঘ্ৰে এই সন্দৰ্ভত কাম বন্ধ কৰক। 7, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত তেল খননৰ সকলো হঠকাৰী আঁচনি অতি শীঘ্ৰে উঠাই লওক। 8, দিবাং বহুমুখী প্ৰকল্প আৰু ইটালিন জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণৰ সকলো সিদ্ধান্ত বাতিল কৰক। 9, অসমৰ সকলো টুলগেট অতিবিলম্বে বন্ধ কৰক।